24 ফেব্রুয়ারি 2022 এই অভিশপ্ত দিনটোতে রাশিয়া আক্রমণ কৰিছিল ইউক্রেনক রাশিয়াই ইউক্রেনৰ সীমান্তৱৰ্তী অঞ্চলসমূহত আক্ৰমণ আৰম্ভ কৰিছিল আঢ়ৈ বছৰ পাৰ হৈ গল এতিয়াও যুদ্ধ চলি আছে যুদ্ধৰ অন্ত পৰা নাই ইয়াৰ মাজতে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পৰিকল্পনা কৰিছে ৰাছিয়া ভ্ৰমণৰ প্ৰাসংগিক প্ৰস্তুত হৈছে ৰাছিয়া আৰু ইউক্ৰেইনৰ যুদ্ধৰ সন্দৰ্ভত ভাৰতবৰ্ষৰ স্থিতি কি আছিল আন্তৰাষ্ট্ৰীয় মঞ্চসমূহত ভাৰতবৰ্ষই কি বক্তব্য ৰাখিছিল নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা খবৰটো আহিছে ৰাছিয়াৰ পৰা ভাৰতবৰ্ষত সংসদৰ অধিবেশন চলি আছে 3 জুলাইলৈকে অধিবেশন চলি থাকিব আৰু ৰাছিয়াৰ এগৰাকী উচ্চপদস্থ বিষয়াই ক্রেমলিনৰ এগৰাকী বিষয়াই সদৰি কৰিছে অহা জুলাইৰ 8 বা 9 তাৰিখে ভাৰতৰ প্ৰধানমন্ত্ৰী গৰাকীয়ে ৰাছিয়া ভ্ৰমণ কৰিব ইউৰি উসাকভ নামৰ এই বিষয়া গৰাকীয়ে কৈছে ৰাছিয়া আৰু ভাৰতবৰ্ষৰ মাজত প্ৰতি বছৰে যিখন শীৰ্ষ পৰ্যায়ৰ বৈঠক অনুষ্ঠিত হয় সেই বৈঠকখনত অংশগ্ৰহণ কৰিবলৈ ভাৰতৰ প্ৰধানমন্ত্ৰী গৰাকী ৰাছিয়ালৈ যাব তাৰিখটো তেওঁ সদৰি কৰিছে ৰাছিয়াৰ এক সংবাদ মাধ্যমত এই বাতৰিয়ে শিৰোনাম দখল কৰিছে তাৰিখটো হৈছে জুলাইৰ 8 বা 9 তাৰিখ নতুনকৈ প্ৰধানমন্ত্ৰীৰ দায়িত্ব লোৱাৰ পিছত নৰেন্দ্ৰ মোদীয়ে ভ্ৰমণ কৰিছিল ইটালীৰ এখন শিখৰ সন্মিলনত তেওঁ অংশগ্ৰহণ কৰিছিল G7 শিখৰ সন্মিলনত অংশগ্ৰহণ কৰিছিল ইনভাইটি হিচাপে আৰু তাৰ পিছত জুলাইৰ প্ৰথম সপ্তাহতে ছাংঘাই কোঅপাৰেচন অৰ্গেনাইজেশ্যনৰ শিখৰ সন্মিলন অনুষ্ঠিত হ'ব কাজাকাস্তানত এই সন্মিলনত কিন্তু ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত নাথাকে এই সন্মিলনখনত পাকিস্তানৰ প্ৰধানমন্ত্ৰী উপস্থিত থাকিব চীনৰ পিপলছ ৰিপাব্লিক অফ চাইনাৰ ৰাষ্ট্ৰপতি উপস্থিত থাকিব আৰু ছাংঘাই কোঅপাৰেচন অৰ্গেনাইজেশ্যনৰ যিসমূহ সদস্য ৰাষ্ট্ৰৰ মুৰব্বীসমূহ উপস্থিত থাকিব কিন্তু ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী এই বৈঠকখনত নাথাকে কিন্তু তাৰ এসপ্তাহৰ পিছতে ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে ৰাছিয়া যোৱাৰ সম্ভাৱনা আছে আৰু সেই যি যুদ্ধ আৰম্ভ হৈছিল 24 ফেব্ৰুৱাৰী 2022 তাৰিখে এই যুদ্ধৰ পিছত ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী এইটো হ'ব প্ৰথমটো ৰাছিয়া ভ্ৰমণ এতিয়া যিটো প্ৰশ্ন আমি আৰম্ভণিতে উত্থাপন কৰিছিলোঁ ভাৰতবৰ্ষৰ স্থিতি কি ভাৰতবৰ্ষই পোনপটীয়াকৈ ৰাছিয়াৰ এই আক্ৰমণক ইউক্ৰেইন আক্ৰমণক গৰিহণা কিন্তু পোনপটীয়াকৈ দিয়া নাই কিন্তু তাৰ মাজতে ইউক্ৰেইনৰ সৈতেও ভাৰতে ভাল সম্বন্ধ সুদৃঢ় কৰি ৰাখিছে যেতিয়া যুদ্ধ আৰম্ভ হৈছিল তেতিয়া ইউক্ৰেইনত অধ্যয়নৰত বহু ছাত্ৰ ছাত্ৰীক ভাৰতবৰ্ষই ইভাকুৱেট কৰিবলগীয়া হৈছিল এই ইভাকুৱেশ্যনৰ সমগ্ৰ প্ৰক্ৰিয়াত ইউক্ৰেইনে ভাৰতবৰ্ষক সহায় কৰিছিল আৰু বিভিন্ন সময়ত ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি জেলেনস্কিয়ে ভাৰতবৰ্ষৰ সহায় বিচাৰি থাকে বা ভাৰতবৰ্ষক হস্তক্ষেপ কৰিবলৈ আহ্বান জনাই থাকে ভাৰতবৰ্ষই বিভিন্ন বিশ্বৰ মঞ্চত শান্তিৰ কথা কৈছে বা দুয়োখন ৰাষ্ট্ৰই অস্ত্ৰ পৰিহাৰ কৰি শান্তি স্থাপন কৰিব লাগে বা যি দুয়োখন ৰাষ্ট্ৰৰ মাজত সমস্যা আছে সেই সমস্যাসমূহ কথা বতৰাৰ যোগেদি ডায়লগৰ যোগেদি সমাধান কৰিব লাগে বুলি বিভিন্ন মঞ্চত ভাৰতবৰ্ষই কৈ আহিছে কিন্তু ভাৰতবৰ্ষই পোনপটীয়াকৈ ৰাছিয়াৰ যি আক্ৰমণ এই আক্ৰমণৰ গৰিহণা দিয়া নাই তাৰ সমান্তৰালকৈ কিন্তু এই যুদ্ধৰ মাজতে কেতিয়াবা নিউক্লিয়াৰ এস্কেলেশ্যনৰ যি বাতৰি আহে এই যুদ্ধই পাৰমাণৱিক এখন যুদ্ধলৈ ৰূপান্তৰ হোৱাৰ বিভিন্ন মঞ্চত আশংকা যেতিয়া প্ৰকাশ কৰা হয় ভাৰতবৰ্ষয়ো তেনে আশংকা প্ৰকাশ কৰে তাৰ মাজতে যুদ্ধৰ আৰম্ভণিতে যি বুচা মেছেকাৰ হৈছিলে ৰাছিয়াৰ সেনাবাহিনীয়ে প্ৰায় 500 ইউক্ৰেইনৰ নিৰপৰাধী লোকক হত্যা কৰিছিল এই হত্যাযজ্ঞৰো এই মেছেকাৰৰো ভাৰতবৰ্ষই বিভিন্ন সময়ত তদন্তৰ দাবী উত্থাপন কৰিছিল তাৰ সমান্তৰালকৈ আকৌ ইউনাইটেড নেশ্যন ছিকিউৰিটি কাউন্সিলত ৰাছিয়াৰ আক্ৰমণৰ বিৰুদ্ধাচৰণ কৰি যিসমূহ প্ৰস্তাৱ গৃহীত হৈছে সেই প্ৰস্তাৱসমূহত কিন্তু ভাৰতবৰ্ষই স্বাক্ষৰ কৰা নাই কিছুদিনৰ আগতে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী G7 সামিটত অংশগ্ৰহণ কৰিবলৈ ইটালী গৈছিল ইটালীলৈ ইনভাইটি হিচাপে ভলডিমিৰ জেলেনস্কিও আহিছিল অৰ্থাৎ ইউক্ৰেইনৰ ৰাষ্ট্ৰপতিগৰাকীও আহিছিল সেই G7 যিখন সামিট সেই সামিটখন যেতিয়া অনুষ্ঠিত হৈছিল তেতিয়া জেলেনস্কিক সাক্ষাৎ কৰিছিল প্ৰধানমন্ত্ৰীগৰাকী কিন্তু সেই G7ৰ পিছতে ছুইজাৰলেণ্ডত যিখন পিচ সামিট হৈছিল শান্তি শিখৰ সন্মিলন হৈছিল সেই শান্তি শিখৰ সন্মিলনত কিন্তু ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত নাছিল তেওঁ তালৈ যোৱা নাছিল ইয়াৰ বিপৰীতে পৱন কাপুৰ মিনিষ্ট্ৰী অফ এক্সটাৰ্নেল এফেয়াৰ্ছৰ সচিব পৱন কাপুৰহে সেই বৈঠকখনলৈ গৈছিল ভাৰতৰ হৈ প্ৰতিনিধিত্ব কৰিছিল সেই বৈঠকখন মূলতঃ অনুষ্ঠিত হৈছিল ইউক্ৰেইন আৰু ৰাছিয়াৰ মাজৰ যুদ্ধখন বন্ধ কৰিবলৈ
দুইখন দেশৰ মাজত যাতে শান্তি স্থাপন হয় দুইখন দেশে যাতে যুদ্ধ পৰিহাৰ কৰে সেই দিশত এক চূড়ান্ত সিদ্ধান্ত গ্ৰহণ কৰিবলৈ সেই পিছ সামিটখন অনুষ্ঠিত হৈছিল কিন্তু সেই পিছ সামিটখনত ইউক্ৰেইনৰ প্ৰতিনিধি উপস্থিত আছিল ভলোডিমিৰ জেলেনস্কি উপস্থিত আছিল কিন্তু ৰাছিয়াৰ প্ৰতিনিধি উপস্থিত নাছিল বেলিগ্ৰেইন কান্ট্ৰিজ দুখনৰ এখন দেশৰ প্ৰতিনিধি উপস্থিত নথকাৰ কাৰণে যুদ্ধ চলাই থকা দুইখন দেশৰ এখন দেশৰ প্ৰতিনিধি উপস্থিত নথকাৰ কাৰণে ভাৰতবৰ্ষই সেইখন শিখৰ সন্মিলনত অৰ্থাৎ পিছ সামিটখনত যি চুক্তি স্বাক্ষৰ হৈছিল সেই চুক্তিৰ প্ৰতিলিপিত কিন্তু স্বাক্ষৰ কৰা নাছিল সিগনেচাৰ কৰা নাছিল সিগনেটৰী ভাৰতবৰ্ষ হৈ থকা নাছিল গতিকে সেই ধৰণেই ভাৰতবৰ্ষই এই যুদ্ধখনত বিভিন্ন মঞ্চত বিভিন্ন স্থিতি লৈছে যুদ্ধ চলি থকাৰ সময়তে ভাৰতবৰ্ষই ৰাছিয়াৰ পৰা ক্ৰুড অইল ক্ৰয় কৰিছে কম দামত ক্ৰুড অইল ক্ৰয় কৰিছে সমান্তৰালকৈ ইউক্ৰেইন আৰু ভাৰতৰ মাজত যি ইম্পৰ্ট এক্সপৰ্ট চলি আছিল ট্ৰেড ৰিলেশ্যন চলি আছিলে ইউক্ৰেইন আৰু ভাৰতৰ মাজৰ সেই ট্ৰেড ৰিলেশ্যনো বন্ধ হোৱা নাছিলে অৰ্থাৎ ভাৰতবৰ্ষই ইকুই ডিষ্টেঞ্চ সমদূৰত্ব ইউক্ৰেইন আৰু ৰাছিয়া দুয়োখন দেশৰ লগত সমদূৰত্ব স্থাপন কৰি চলি আহিছে এইবাৰ কিন্তু ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী যদি ৰাছিয়ালৈ যায় ৰাছিয়াৰ পৰা যি বাতৰি আহিছে ক্ৰেমলিনৰ শীৰ্ষ বিষয়াজনে যি কথা সদৰি কৰিছে সেয়া যদি সঁচা হয় বিশ্বৰ মঞ্চত কিন্তু ভাৰতবৰ্ষই এক শক্তিশালী বাৰ্তা প্ৰেৰণ কৰিব দ্বিতীয়টো প্ৰাসংগিক প্ৰশ্ন ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী ৰাছিয়ালৈ কিয় যাব ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী ৰাছিয়ালৈ যাব দুইখন দেশৰ মাজত প্ৰতি বছৰে যিখন শিখৰ সন্মিলন অনুষ্ঠিত হয় সেই শিখৰ সন্মিলনখনত অংশগ্ৰহণ কৰিবলৈ প্ৰধানমন্ত্ৰীগৰাকী যাব দুইখন দেশৰ মাজত 2000 চনৰ পৰাই এখন শিখৰ সন্মিলন অনুষ্ঠিত হৈ আছে বাইলেটেৰেল মিটিংছ প্ৰতি বছৰে অনুষ্ঠিত হয় 2000 চনৰ পৰা হৈ আছে 2000 চনৰ পৰা এতিয়ালৈকে 21 বাৰ সেই শিখৰ সন্মিলনখন ভাৰত আৰু ৰাছিয়াৰ মাজত অনুষ্ঠিত হৈছে কেতিয়াবা মস্কোত অনুষ্ঠিত হয় ৰাছিয়াত অনুষ্ঠিত হয় কেতিয়াবা ভাৰতবৰ্ষত অনুষ্ঠিত হয় 2019 চনত শেষবাৰৰ কাৰণে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী ৰাছিয়ালৈ গৈছিল এইখন সন্মিলনতে শিখৰ সন্মিলনতে অংশগ্ৰহণ কৰিবলৈ আৰু অনুৰূপ ধৰণে 2021 চনত আপোনালোকৰ চাগৰি মনত আছে ভ্লাডিমিৰ পুটিন ভাৰতবৰ্ষলৈ আহিছিলে এইখন শিখৰ সন্মিলনতে অংশগ্ৰহণ কৰিবলৈ ভাৰতবৰ্ষৰ পুৰণি বন্ধু ৰাছিয়া মৈত্ৰী দেশ ৰাছিয়া ভাৰতবৰ্ষৰ সৈতে ৰাছিয়াৰ সম্বন্ধ পুৰণি আৰু সেইকাৰণে প্ৰতি বছৰে দুইখন দেশে এই শিখৰ সন্মিলন অনুষ্ঠিত কৰে আৰু বিভিন্ন বিষয়ত আলোচনা হয় আৰু বিভিন্ন চুক্তি স্বাক্ষৰিত হয় দুইখন দেশৰ মাজত সামৰিক আদান প্ৰদান বাণিজ্যিক আদান প্ৰদান সামাজিক আদান প্ৰদানকে ধৰি বিভিন্ন চুক্তি দুইখন দেশৰ মাজত স্বাক্ষৰিত হয় আৰু দুইখন দেশে এই চুক্তিসমূহৰ জৰিয়তে প্ৰতি বছৰে স্বাক্ষৰিত এই চুক্তিসমূহৰ জৰিয়তে যি বন্ধুত্বপূৰ্ণ সম্পৰ্ক সেই সম্পৰ্ক সুদৃঢ় কৰে কিন্তু 2021 চনৰ পৰা এই শিখৰ সন্মিলনখন বিভিন্ন কাৰণত অনুষ্ঠিত হোৱা নাই যুদ্ধৰ কাৰণতেই হওক বা কোভিড সৃষ্ট পৰিৱেশৰ কাৰণেই হওক দুইখন দেশৰ মাজত শীৰ্ষ পৰ্যায়ত বৈঠক অনুষ্ঠিত হোৱা নাই কিন্তু এই সময়ছোৱাত 2021ৰ পৰা এতিয়ালৈকে অৰ্থাৎ পুটিন আৰু মোদীয়ে শেষবাৰ যিখন বাইলেটেৰেল বৈঠক অনুষ্ঠিত কৰিছিল দ্বিপাক্ষিক বৈঠক অনুষ্ঠিত কৰিছিল তেতিয়াৰ পৰা এতিয়ালৈকে অৰ্থাৎ যোৱা 3 বছৰত কিন্তু পুটিন আৰু মোদীৰ মাজত টেলিফোনিক বাৰ্তালাপ চলি আছিলে 10 বাৰ টেলিফোনিক বাৰ্তালাপ চলিছে কেতিয়াবা মোদীয়ে নৰেন্দ্ৰ মোদীক টেলিফোন কৰে কেতিয়াবা নৰেন্দ্ৰ মোদীয়ে পুটিনক টেলিফোন কৰে পুটিনে কেতিয়াবা নৰেন্দ্ৰ মোদীক টেলিফোন কৰে কেতিয়াবা নৰেন্দ্ৰ মোদীয়ে পুটিনক টেলিফোন কৰে আৰু এই টেলিফোনিক বাৰ্তালাপৰ যোগেদি আন্তঃৰাষ্ট্ৰীয় বিভিন্ন সমস্যা যিবোৰ সমস্যাত ভাৰত জড়িত হৈ আছে যিবোৰ সমস্যাত ৰাছিয়া জড়িত হৈ আছে যিবোৰ সমস্যাত দুইখন দেশ জড়িত হৈ আছে সেই সমস্যাসমূহৰ সন্দৰ্ভত বিশদভাৱে আলোচনাত দুইখন দেশৰ শীৰ্ষ পৰ্যায়ৰ নেতৃত্ব বা দুইখন দেশৰ ৰাষ্ট্ৰপ্ৰধান বিশদভাৱে আলোচনাত মিলিত হয় এইবাৰ যেতিয়া মোদী তৃতীয়বাৰৰ কাৰণে প্ৰধানমন্ত্ৰী হৈছিলে তেতিয়া অভিনন্দন বাৰ্তা ৰাছিয়াৰ ৰাষ্ট্ৰপতিগৰাকীয়ে প্ৰেৰণ কৰিছিল দুইখন দেশৰ মাজত যি সম্বন্ধ সেই সম্বন্ধ বহু পুৰণি ইতিমধ্যে মই কৈছোৱেই 70ৰ দশকতে দুইখন দেশৰ মাজত যি এক বন্ধুত্ব চুক্তি সেই বন্ধুত্ব চুক্তি স্বাক্ষৰিত হৈছিল ইন্দিৰা গান্ধীৰ পৃষ্ঠপোষকত সেই চুক্তি স্বাক্ষৰিত হৈছিল ভাৰত আৰু পাকিস্তানৰ যেতিয়া 1971 চনত যুদ্ধ হৈছিলে বিশেষকৈ বাংলাদেশ লিবাৰেশ্যন ৱাৰৰ সময়ত তেতিয়া ৰাছিয়াই ভাৰতবৰ্ষক সমৰ্থন কৰিছিলে কাৰণ তেতিয়া কোল্ড ৱাৰ চলি আছিলে যিহেতু মাৰ্কিন যুক্তৰাষ্ট্ৰই প্ৰত্যক্ষ বা পৰোক্ষভাৱে পাকিস্তানক সমৰ্থন কৰিছিল গতিকে বাই ডিফল্ট ৰাছিয়াই ভাৰতবৰ্ষক সমৰ্থন কৰিছিল আৰু তেতিয়াই এক বন্ধুত্বপূৰ্ণ চুক্তি স্বাক্ষৰ হৈছিল আৰু সেই চুক্তিৰ যোগেদি ছাত্ৰ ছাত্ৰীৰ আদান প্ৰদান কালচাৰেল এক্সচেঞ্জ বাণিজ্যিক আদান প্ৰদান ইত্যাদি দুইখন দেশৰ মাজত স্থাপিত হৈছিল আৰু সেইকাৰণেই
অসম বা ভারতবর্ষের বহু ছাত্র ছাত্রী রাশিয়াত উচ্চ শিক্ষার কারণে গৈছিলে এখন ফ্রেন্ডশিপ ইউনিভার্সিটি এস্টাবলিশ করা হয়েছে স্থাপন করা হয়েছিল রাশিয়াত আর ভারত রাশিয়ার এই সম্পর্কর অংশ বিশেষ হিসাবে ভারতবর্ষর অসমর বহু ছাত্র ছাত্রী আর ভারতবর্ষর অন্য রাজ্যের বহু ছাত্র ছাত্রী মস্কোত বা রাশিয়ার আন আন শহরত উচ্চ শিক্ষা গ্রহণ করবলে গৈছিলে রাশিয়ারে এখন যানত মহাকাশ যানত ভারতবর্ষর প্রথম গৰাকী মহাকাশচারী বর্হি বিশ্বলৈ গৈছিলে মহাকাশলৈ গৈছিলে রাকেশ শর্মা স্কোয়াড্রন লিডার রাকেশ শর্মায় রাশিয়ারে মহাকাশচারীর সৈতে রাশিয়ারে মহাকাশ যানত উঠি মহাকাশলৈ গৈছিলে আর ভারতবর্ষর প্রথমজন মহাকাশচারী হিসাবে পরিগণিত হয়েছিল রাশিয়ার মহাকাশচারী কেজনের সৈতে যেতিয়া রাকেশ শর্মা মহাকাশত আছিল আর তেতিয়া ভারতবর্ষর প্রধানমন্ত্রী ইন্দিরা গান্ধীর সঙ্গে 1984 সনত যে বার্তালাপ হয়েছিল সেই বার্তালাপর ভিডিও এতিয়াও ইউটিউবত উপলব্ধ সেই বার্তালাপত ইন্দিরা গান্ধীয়ে রাকেশ শর্মা খুঁজেছিলেন বিশ্বরপরা মহাকাশ বহি বিশ্বরপরা বা মহাকাশরপরা ভারতবর্ষখন কেনেকুয়া দেখিছিল রাকেশ শর্মায় কৈছিলে নিঃসন্দেহে সারে যাহা আছে আচ্ছা এইবোৰ ভিডিও ইউটিউবত উপলব্ধ যি কি নহওক পুনের মূল প্রসঙ্গত লৈ আহোঁ আমি যিটো প্রসঙ্গরে আরম্ভ করেছিল প্রথম কথা ভারতবর্ষর রাশিয়া পুরনি বন্ধু রাশিয়াত রাশিয়ার যে মস্কো রেডিও সেই মস্কো রেডিওত সেই বন্ধুত্বর এক অংশ হিসাবে অসমীয়া বুলেটিন এয়ার হয়েছিল মস্কো রেডিওত অসমীয়া বুলেটিন এয়ার হয়েছিল কেবল অসমীয়াই নহয় ভারতবর্ষর আন আন ভাষারও বুলেটিন মস্কো রেডিওত এয়ার হয়েছিল মস্কোরপরা প্রকাশিত আলোচনী অসমীয়াত প্রকাশিত আলোচনী অসমত ডিস্ট্রিবিউট হয়েছিল গতিকে সেইটো পর্যায় আসলে ভারত আর রাশিয়ার সম্বন্ধ যি কি নহক এতিয়া ভারতের যে ডিপ্লোমেসির আমূল পরিবর্তন ঘটিছে ভারতের মার্কিন যুক্তরাষ্ট্র এতিয়া ভারতের বন্ধু বিভিন্ন কারণত ভূ রাজনীতির বিভিন্ন কারণত মার্কিন যুক্তরাষ্ট্র এতিয়া ভারতের বন্ধু রাশিয়াও বন্ধু কোল্ড ওয়ার 1991 সনতে সমাপ্ত হয়েছে পূর্বর ইউএসএসআর দ্বিখণ্ডিত হয়ে বিভিন্ন ভাগত বিভক্ত হয়ে রাশিয়ান ফেডারেশন হয়েছে নতুন বহুকেইখন রাষ্ট্র গঠন হয়েছিল আর যখন মূল রাশিয়া সেই মূল রাশিয়াখন এটি রাশিয়ান ফেডারেশন নামে জনাজাত পরিচিত গতিকে বহু পরিবর্তন হয়েছে ভূ রাজনীতিত ভারতবর্ষরও ভারতবর্ষরও কূটনীতিত আমূল পরিবর্তন আহিছে ভারতবর্ষর আজির তারিখত মার্কিন যুক্তরাষ্ট্রও বন্ধু রাষ্ট্র বা রাশিয়াও বন্ধু রাষ্ট্র গতিকে সেই দিকরপরা ভারতবর্ষর যে কূটনীতি সেই কূটনীতিও পরিপক্কতা লাভ করেছে আর সেই পরিপক্ক কূটনীতির অংশ বিশেষ হিসাবে নরেন্দ্র মোদিয়ে এইবার রাশিয়া ভ্রমণ করার সম্ভাবনা আছে অহা জুলাইর 8 বা 9 তারিখে কিন্তু নরেন্দ্র মোদীর এই রাশিয়া ভ্রমণে সমগ্র বিশ্বক এক এক গুরুত্বপূর্ণ বার্তা প্রদান করিব এই ভ্রমণের পিছত রাশিয়া আর ভারতবর্ষর মাজত সম্বন্ধ সুদৃঢ় হব কিন্তু ইউক্রেইনে ভারতের প্রধানমন্ত্রীগুলির এই রাশিয়া ভ্রমণক কেনেদরে গ্রহণ করে সেয়াও হব লক্ষণীয় বা মার্কিন যুক্তরাষ্ট্র কেনেদরে গ্রহণ করে সেয়া লক্ষণীয় ইউক্রেইন বা মার্কিন যুক্তরাষ্ট্রয় এই ভ্রমণক যদরে গ্রহণ করে তাক কেনেদরে ভারতবর্ষ গ্রহণ করে প্রত্যুত্তর কি দিয়ে সেয়াও ভূ রাজনীতির লক্ষণীয় এক বিষয় হব আমি চোকা দৃষ্টি রাখিম আর এই যে ভ্রমণ সম্ভাব্য ভ্রমণ সেই ভ্রমণের প্রতিটি বাতরির কারণে চাই থাকবে নিউজ18 অসম নর্থ ইস্ট এটা হোক মন্তব্যলে আপনাদের কি ভাবে ভারতের প্রধানমন্ত্রীগুলি রাশিয়া যাওয়া উচিত রাশিয়া আর ইউক্রেইনের এটাও যুদ্ধ চলি আছে আর আপাতত দৃষ্টিত রাশিয়া ইউক্রেইনক আক্রমণ করেছে বহু তাতো কারণ আছে আর ইউক্রেইনে প্রত্যাক্রমণ করেছে ভারতবর্ষয় এক সমদূরত্ব মেইনটেইন করেছে বাহাল রাখিছে ইউক্রেইন আর রাশিয়ার তেনেস্থলত ভারতের প্রধানমন্ত্রীগুলি রাশিয়ালে যাওয়া কি যুগত কি মন্তব্য করে আপনার যাওয়া উচিত যাওয়া অনুচিত বা এই যুদ্ধত ভারতবর্ষের কোনোবা এখন দেশক সমর্থন দিব লাগে দুইখন দেশের সঙ্গে সমদূরত্ব বজায় চলিব লাগে আপনাদের কি ভাবে এই প্রশ্ন উত্তর আপনার হাতত যদি আছে বা কিবা মন্তব্য বা প্রত্যুত্তর দিব বিচাৰিছে আমার সঙ্গে সংযুক্ত হোক ইউটিউব আর ফেসবুকের যোগেদি মন্তব্য করক আপনার মন্তব্য আমার কারণে চালিকা শক্তি দেশ বিশ্ব রাজ্যের সকল বা বাতরির কারণে চাই থাকবে নিউজ18 অসম নর্থ ইস্ট এটা এড়িছো ধন্যবাদ।